নমস্কাৰ, মই নন্দিতা। আজি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে লোকসভাত দাখিল কৰিলে নিজৰ দ্বিতীয়খন আৰু মোদী চৰকাৰৰ সপ্তমখন বাজেট। বাজেট ভাষণ দীঘলীয়া আছিল, সেয়ে কৰ্তন কৰা হ'ল বাজেট ভাষণ। তাৰ পিছতো নিৰ্মলা সীতাৰমণে দিলে ভাৰতৰ আটাইতকৈ দীঘলীয়া বাজেট ভাষণ। দেশৰ অৰ্থনীতিত মন্দাৱস্থা, GDP বৃদ্ধিৰ হাৰো যোৱা ছয় বছৰৰ ভিতৰত সৰ্বনিম্ন, বাঢ়িছে নিবনুৱাৰ সংখ্যা। সেয়ে সীতাৰমণৰ এই বাজেট আছিল বহু প্ৰত্যাশিত এক বাজেট। বাজেটত বহু ঘোষণা কৰা হ'ল। আমি দ্য ক্ৰছ কাৰেণ্টে বাজেটৰ 10টা বিশেষ ঘোষণা আপোনালোকক দিব বিচাৰিছোঁ। প্ৰথমতে, 4 লাখ টকা আয়লৈ দিব নালাগে কোনো কৰ। 15 লাখ টকা পৰ্যন্ত বছৰেকীয়া আয়ত কিছু চৰ্তসহ পাব আয়কৰ ৰেহাই। বিত্তমন্ত্ৰীয়ে উদাহৰণ দি কয়, যদিহে এগৰাকী ব্যক্তিয়ে 15 লাখ উপাৰ্জন কৰে আৰু কোনো কৰ ৰেহাই নিবিচাৰে, তেন্তে ব্যক্তিগৰাকীয়ে 2,73,000 টকা কৰ দিব লাগিছিল। কিন্তু নতুন ব্যৱস্থাত 1,90,000 টকা কৰ দিলেই হ'ব। দ্বিতীয়তে, 5 লাখ টকা পৰ্যন্ত বেংকত জমা ৰখা ধন বৰ্তমানৰ পৰা বীমাৰ জৰিয়তে সুৰক্ষিত হ'ব। পূৰ্বে মাত্ৰ 1 লাখ টকা পৰ্যন্ত বেংকত জমা ৰখা ধনহে বীমাৰ জৰিয়তে সুৰক্ষিত আছিল। PMC বেংকৰ দৰে অৱস্থাৰ সৃষ্টি হ'লে, অৰ্থাৎ মন্দাৱস্থাত পৰি বেংক বন্ধ হ'লেও মানুহে 5 লাখ টকা পৰ্যন্ত ধন ঘূৰাই পাব। তৃতীয়তে, বাজেটত ঘোষণা কৰা হ'ল বিক্ৰী কৰা হ'ব LIC-ৰ অংশীদাৰিত্ব। তাৰ বাবে বিক্ৰী কৰা হ'ব LIC-ৰ IPO। চতুৰ্থতে, ৰেলৱে PPP মডেলত অৰ্থাৎ পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপত আৰু অধিক ৰেল চলাব, অৰ্থাৎ তেজাছৰ দৰে অধিক ৰেল চলাব ৰেলৱে। পঞ্চমতে, 2024 চনৰ ভিতৰত 100টা নতুন বিমানবন্দৰ নিৰ্মাণ কৰা হ'ব। ষষ্ঠতে, কিষাণ ৰেল আৰু উড়ানৰ দৰে আঁচনিও গ্ৰহণ কৰা হ'ব, যাতে সহজে নষ্ট হৈ যোৱা কৃষিজাত সামগ্ৰী কম সময়তে বজাৰ পাব পাৰে। সপ্তমতে, অহা 3 বছৰৰ ভিতৰত প্ৰিপেইড ইলেক্ট্ৰিচিটি মিটাৰ ঘৰে প্ৰতি সংযোগ কৰা হ'ব। অষ্টমতে, চৰকাৰে নেশ্যনেল ৰিক্ৰুইটমেণ্ট এজেঞ্চি অৰ্থাৎ ৰাষ্ট্ৰীয় নিয়োগ সংস্থা স্থাপন কৰিব, যাৰ যোগেদি অনলাইন পৰীক্ষাৰ দ্বাৰা নন গেজেটেড অৰ্থাৎ অৰাজপতিত কৰ্মচাৰীক নিয়োগ কৰা হ'ব। নৱমতে, বিদেশী জোতা ফাৰ্নিচাৰ আদিৰ ওপৰত আমদানি শুল্ক বৃদ্ধি কৰা হ'ব। দশমতে, বিশুদ্ধ বায়ুৰ বাবে অৰ্থাৎ বায়ু প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে বাজেটত 4,400 কোটি টকা ধাৰ্য কৰা হৈছে। যোৱা বাজেটত 460 কোটি টকাহে ধাৰ্য কৰা হৈছিল। ইয়াৰ বিপৰীতে, স্বচ্ছ ভাৰত অভিযানৰ 344 কোটি টকা এই বাজেটত কৰ্তন কৰা হৈছে। আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট। যদি ফেচবুকত চাই আছে, আমাৰ ফেচবুক পেজ দি ক্ৰছ কাৰেণ্ট লাইক কৰিবলৈ নাপাহৰিব।